ছটা মাহে পানীৰ তলত থকা এটা অঞ্চল অভিযন্তাৰ গাফিলতিৰ ফল ভুগিবলগীয়া হৈছে ওয়্যারলেস বাখিয়ে তথাপিতো কোনো গুৰুত্ব নাই বিভাগীয় অভিযন্তাৰ গৰকপ্তানি বিভাগৰ সুৰান্ত অবহেলাৰ ফল ভুগিবলগীয়া হৈছে মহানগৰীৰ বিভিন্ন অঞ্চলৰ বাসিন্দাই বিগত ছটা মাহৰ পৰা এনেদৰে পানীৰ তলতে আছে মহানগৰীৰ ওয়্যারলেসৰ নামঘৰ পথ গৰকপ্তানি বিভাগে মূল পথৰ নলা নৰ্দমাসমূহ ওখ কৰি দিয়াৰ বাবে পানীৰ মাজতে আছে এই অঞ্চলৰ বাসিন্দা কিন্তু দীৰ্ঘদিন ধৰি নলাৰ কোনো কাম আৰম্ভ কৰা নাই এই অঞ্চলটোত যাৰ ফলত দুৰ্যোগৰ মাজতে দিন কটাবলগীয়া হৈছে নামঘৰ পথৰ বাসিন্দাসকলে যিটো ড্ৰেইন বনাইছে নহয় সেইটো ড্ৰেইনটো কোনো ধৰক আপোনাৰ ইঞ্জিনিয়াৰে চাইণ্টিফিকেলি বনোৱা নাই ড্ৰেইনটো আপ কৰি দিলে সেইকাৰণে গোটেই পানীটো ইয়ালৈ গুচি আহে এইটো পানী এতিয়া নহয় নহয় আজি আজি ডিচেম্বৰ পৰা এই পানী আছে মানুহ যাব নোৱাৰে আপুনি আজি চাওক এই বতৰ এনেকুৱা এতিয়া বৰষুণ দিলেও ইয়াত পানী হয় গড়কপ্তানি বিভাগৰ অভিযন্তা বুলুৰঞ্জন ডেকাক বহুবাৰ স্থানীয় ৰাইজে জনোৱাৰ পাছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উল্লেখ্য যে এই অঞ্চলৰ বহু স্থানত নলা নৰ্দমাৰ কাম চলি আছে যদিও বিগত জানুৱাৰী মাহৰ পৰা কোনো কাম কৰা নাই এই অঞ্চলটোত কেৱল এয়াই নহয় বশিষ্ঠপুৰকে ধৰি বিভিন্ন অঞ্চলত কাম চলা নাই কাৰণে এতিয়াও পানীৰ তলতে থাকিবলগীয়া হৈছে স্থানীয় ৰাইজ পানীটো মানে ড্ৰেইনকেইটা চাফা নহয় সেইকাৰণে ড্ৰেইনকেইটা চাফা কৰি মাটিটো ওলায় মাটি উঠাই লৈ নাযায় আকৌ বৰষুণ দি পানী ইটো মাটিটো আকৌ নালাত পৰি যায় ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট